নমস্কাৰ, স্বাগতম জনাইছো আৰ আৰ নিউজলৈ আৰু লৈ আহিছো এক গুৰুত্বপূৰ্ণ ৰাজনৈতিক খবৰ। এ আই ইউ ডি এফৰ মুৰব্বী তথা ধুবুৰী লোকসভা সমষ্টিৰ সাংসদ বদৰুদ্দিন আজমলে যোৱাকালি সাংবাদিকৰ সন্মুখত সনাতনী হিন্দু সভ্যতা আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সন্দৰ্ভত চূড়ান্ত অশালীন অপমানজনক মন্তব্য কৰিছিল। আৰু বদৰুদ্দিন আজমলৰ এনে মন্তব্যৰ পিছতে ৰাজ্যৰ ৰাজনৈতিক নেতাসকলকে ধৰি সমাজ সচেতন লোকসকলে এই মন্তব্যত তীব্ৰ গৰিহণা দিছে, টীকা জনাইছে বদৰুদ্দিন আজমলক। কিন্তু বদৰুদ্দিন আজমলক এনে মন্তব্যৰ পিছত বদৰুদ্দিন আজমলৰ সমৰ্থনত থিয় দিছে স্বয়ং মূল লেখিকা তথা ৰাজনীতিবিদ শিখা শৰ্মাই। শিখা শৰ্মাই ফেচবুক পোষ্টযোগে বদৰুদ্দিন আজমলক সমৰ্থন জনাই কৈছে যে বদৰুদ্দিন আজমলে হিন্দু সভ্যতা অপমান কৰা কোনো মন্তব্য কৰা নাই। কি আছিল শিখা শৰ্মাৰ ফেচবুক পোষ্ট, এই সন্দৰ্ভত সবিশেষ জনাম আৰ আৰ নিউজৰ দৰ্শকসকলক। মৌলানা বদৰুদ্দিন আজমলক সমৰ্থনত এইবাৰ শিখা শৰ্মা। বদৰুদ্দিন আজমলক সমৰ্থন জনাই শিখা শৰ্মাই লিখিছে, মৌলানা বদৰুদ্দিন আজমলে আজি সংবাদ মাধ্যমক কোৱা কথাখিনি হিন্দুসকলক উদ্দেশ্য কৰি কোৱা নাই। তেওঁ কথাখিনি কওঁতে এবাৰো হিন্দু শব্দটো উচ্চাৰণ কৰা নাই। তেওঁ হিন্দীত দিয়া সম্পূৰ্ণ ভাষ্যটোত এচাম মানুহক বুজাবলৈ চাৰিটা শব্দ ব্যৱহাৰ কৰিছে। সেইকেইটা হল ক্ৰমে ইনক বলক উনকভি আপকা ইয়াভি। আজমলে আজি কোৱা উপৰোক্ত শব্দকেইটাই কোনো হিন্দুক বুজোৱা নাই। ইয়াত আজমলে নিৰ্দিষ্ট এচাম মানুহৰ কথা কৈছে, যি চাম মানুহে মুছলমানক এগাল সন্তান জন্ম দিয়া বুলি হকে বিহকে ইটিকিং কৰে, মিয়া মহিলা সন্তান জন্ম দিয়া মেচিন বুলি উপহাস কৰে, আনক গালি পাৰিলে ভাল আৰু তাৰ উত্তৰ দিলে বেয়া, এইটো কেনে নাই। আজমলৰ আজিৰ ভাষ্য হিন্দু বিৰোধী কেতিয়াও নহয়। সঁচা কথা ক'লে এ আই ইউ ডি এফ বুলি কৈ লাভ নাই, সঁচাটো কৈ আহিছোঁ আৰু কৈয়েই মৰি যাম। এইদৰে বদৰুদ্দিন আজমলৰ সমৰ্থনত শিখা শৰ্মাই ফেচবুক পোষ্টযোগে এনেদৰে মন্তব্য কৰিছে। নিউজ ডেস্ক আৰ আৰ নিউজ।